Hello everyone, my name is Choduri, founder of Bidang MMA Fitness Gym. We have all the corona virus and the gym and training center. So I have to make a video that I can access to the gym. I am Dhrubojit Deka. Hi, I'm Dhrubojit Deka on behalf of Bidang MMA Fitness Gym. So I am a professional MMA fighter and I am an MMA trainer. আপোনালোকে সবে গম পাইছে যেহেতু করোনা ভাইরাসের কারণে চারিফালে জিম আর পাবলিক ইনস্টিটিউটবোৰ বন্ধ রাখিব দিছে আমাৰ সবকে সো আমি বিচাৰো যে আমাৰ যোনবোৰ স্টুডেন্টস আছে তাহিয়ত যেন এই পিৰিয়ডত এক্টিভ থাকে একদম ঘৰতে কৰিব পৰা একদম বেসিক ইজি ওয়ার্কআউট ডে 1 ৰ কাৰণে আমি ডিজাইন কৰিছো দুটা পাৰ্ট হ'ব তাতে এটা বিগিনার্স হ'ব আৰু এটা এডভান্স হ'ব সো যোনে আগতে কৰি আছে আকৌ প্ৰায় আমাৰ লগত এক্সাৰসাইজ কৰি আছে বা আগতে বেলেগতো এক্সাৰসাইজ কৰি আছে ইহঁতে এডভান্সখিনি ফলো কৰিলে হ'ল আৰু যোনে আজিলৈকে কৰা নাই এক্সাৰসাইজ বা বহুত কম এক্সাৰসাইজ কৰে সিহঁতে ঘৰ গৈ বিগিনাৰ্ছ লেভেলটো কৰিলে হ'ল কম কৰিব লাগিব তো ওৱান ৱাৰ্মত আমি ৰাখিছোঁ জাম্পিং জেক্স 200 এণ্ড হাই নিক 200 তো 200 টাইমছ জাম্পিং জেক্স So, I will try to go back to state.